নিবনুৱা সমস্যাৰ তালিকাত অসম একাদশ স্থানত। অসমত নিবনুৱাৰ হাৰ হৈছে 8.5%, 23.4% এই তালিকাৰ শীৰ্ষত হাৰিয়ানা, 0.7% তালিকাৰ নিম্নস্থানত তেলেংগানা। থিংক টেংক চেণ্টাৰ ফৰ মনিটৰিং ইণ্ডিয়ান ইকনমিয়ে প্ৰকাশ কৰিছে ভাৰতৰ বিভিন্ন ৰাজ্যৰ নিবনুৱাৰ শেহতীয়া হাৰ। সেই অনুসৰি নিবনুৱাৰ হাৰেৰে হাৰিয়ানাই শীৰ্ষস্থান দখল কৰিছে। হাৰিয়ানাৰ পিছত আছে 18.9%, ৰাজস্থান দ্বিতীয় স্থানত, 17.1% হাৰেৰে ত্ৰিপুৰাই তৃতীয় স্থান দখল কৰিছে। ইয়াৰ পিছতে স্থান লাভ কৰিছে ক্ৰমে জম্মু কাশ্মীৰ, দিল্লী, হিমাচল প্ৰদেশ, বিহাৰ আদি ৰাজ্যই। অসমে তালিকাখনত একাদশ স্থানত অৱস্থান কৰিছে। তাৎপৰ্যপূৰ্ণভাৱে অসমৰ দাঁতিকাষৰীয়া মেঘালয়ত নিবনুৱাৰ হাৰ হৈছে 1.5%, 1.2% গুজৰাট, 1.8% উৰিষ্যা তালিকাৰ নিম্নস্থানত। বিগত সময়ছোৱাত দেশত নিবনুৱা সমস্যাই ভয়াৱহ ৰূপ ধাৰণ কৰাৰ সময়তেই নিবনুৱাৰ হাৰৰ এই তথ্য স্বাভাৱিকতেই উদ্বেগজনক। এক সমীক্ষা অনুসৰি শেহতীয়া পৰিসংখ্যা মতে ভাৰতত আছে 5.3 কোটি নিবনুৱা। ইয়াৰে 3.5 কোটি লোকে প্ৰত্যক্ষভাৱে চেষ্টা চলাইছে চাকৰিৰ বাবে। শেহতীয়া বাজেটত কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে 80 লাখ নিবনুৱা সংস্থাপনৰ বাবে চৰকাৰে ব্যৱস্থা কৰিব বুলি উল্লেখ কৰিছে। এই পৰিপ্ৰেক্ষিতত দেশত নিবনুৱা সমস্যাই অনাগত দিনত কেনে ৰূপ ধাৰণ কৰিব সেয়া হ'ব লক্ষণীয়। নেশ্যনেল ডেস্ক, দ্য নিউজ প্লাছ।